নমস্কাৰ আপুনি চাই আছে দুপৰৰ শিৰোনাম মই জয়ন্ত মাধৱ গোস্বামী অসম মিজোৰাম সীমান্তৰ লাইলাপুৰত কংগ্ৰেছৰ সজাতি দলক আক্ৰমণ কংগ্ৰেছৰ দলটোলৈ লক্ষ্য কৰি শিলগুটি নিক্ষেপ মিজো দুৰ্বৃত্তৰ মিজোৰাম আৰক্ষীয়ে বাধা দিলে দলটোক দলটোত আছিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কংগ্ৰেছ নেত্ৰী সুস্মিতা দেৱ মিজোৰামৰ আৰক্ষী আৰু মিজো নাগৰিকে বাধা প্ৰদান কৰে কংগ্ৰেছৰ সজাতি দলটোক অসম মিজোৰাম সীমান্তৰ 2 কিলোমিটাৰ ভিতৰৰ কাল্লি চেৰাত এই ঘটনা সংঘটিত হয় অসম মিজোৰাম সীমান্তৰ বুজ ল'বলৈ গৈছিল কংগ্ৰেছৰ এই সজাতি দলটোক সীমান্তত উত্তেজনা অব্যাহত আছে আজি লাইলাপুৰলৈ গৈছিল কংগ্ৰেছৰ এটা সজাতি দল আৰু লাইলাপুৰলৈ যোৱাৰ পথত কংগ্ৰেছৰ সজাতি দলটোক বাধা প্ৰদান কৰিলে সীমান্তত লাইলাপুৰত বাধা প্ৰদান কৰিলে আনকি কংগ্ৰেছৰ দলটোলৈ লক্ষ্য কৰি শিলগুটি নিক্ষেপ কৰিলে মিজো দুৰ্বৃত্তই আনকি মিজোৰাম আৰক্ষীয়ে বাধা প্ৰদান কৰিলে দলটোক এই দলটোত আছিল বিৰোধী দলপতি দেৱব্ৰত শইকীয়া কংগ্ৰেছ নেত্ৰী প্ৰাক্তন সাংসদ সুস্মিতা দেৱ মিজোৰামৰ আৰক্ষী আৰু মিজো নাগৰিকে বাধা প্ৰদান কৰিলে কংগ্ৰেছৰ দলটোক অসম মিজোৰাম সীমান্তৰ 2 কিলোমিটাৰ ভিতৰৰ কালি চেৰাত এই ঘটনা সংঘটিত হয় অসম মিজোৰাম সীমান্তৰ বুজ ল'বলৈ গৈছিল কংগ্ৰেছৰ এই সজাতি দলটোক চিএলপি লিডাৰ এছ জে চিফ ছেক্রেটারিকে জানিয়ে আসাম পুলিশের যে টপ অফিসার উনাকে চিঠি দিয়ে সিএলপি লিডার এসছে প্রশ্নটা হলো যে আজকে আমরা আসামের জায়গায় গিয়ে ঢুকতে পারছি না মিজোরাম পুলিশ আমাদের ধমকি দিচ্ছে গো ব্যাক দেখাতে চাই সোনোয়ালকে সোনোয়ালজি দেখিয়ে মিজোরামের মানুষ আর মিজোরামের পুলিশ আসামের মানুষের উপরে মার্বেল ছুঁড়ে ফেলছে লিডারদের উপরে এটা হলো আসামের ল অ্যান্ড অর্ডার সিচুয়েশন কী পরিবর্তন হয়েছে পরিবর্তন হয়েছে যে আসামের জমিতে হাঁটতে হলে আজকে মিজো পুলিশ আর মিজো মানুষের মার্বেলের স্টোন পেল্টিং আমাদের খেতে হচ্ছে তাই বলে আমি সোনোয়ালজিকে বলবো যেখানে গভর্নমেন্ট অফ ইন্ডিয়ার জয়েন্ট সেক্রেটারি আসলো মিজোরাম আর আসামের চিফ সেক্রেটারির মিটিং হলো যেখানে টপ পুলিশ অফিসার দুই দিক থেকে বসলো আপনারা সমাধান করতে পারছে না নর্থ ইস্ট ডেমোক্রেটিক অ্যালায়েন্স হলো নর্থ ইস্ট ডিজাস্টার অ্যালায়েন্স ফর নর্থ ইস্ট আর এই ডিজাস্টার অ্যালায়েন্সের রাজা হলো হেমন্ত বিশ্ব শর্মা যিনি শুধু ইলেকশনের সময় নাচানাচি করেন আর যখন মানুষ বিপদে থাকে যখন আসাম প্রদেশ বিপদে থাকে উনি গাল ফুলিয়ে বসা কারণ উনি মুখ্যমন্ত্রী হতে পারছে না আৰু এই সন্দৰ্ভত শেহতীয়া খবৰ লাভ কৰিবলৈ আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে অনিৰুদ্ধ এই মুহূৰ্তত আপোনাৰ পৰা জানিব বিচাৰিছোঁ কংগ্ৰেছৰ সজাতি দলটোক যি বাধা প্ৰদান কৰা হ'ল এই মুহূৰ্তত তেওঁলোকে কি পন্থা হাতত লৈছে বা তেওঁলোকৰ আৰু শেহতীয়া কি প্ৰতিক্ৰিয়া জয়ন্ত আজি যেতিয়া কুলিচৰা ফাৰ্ষ্ট ষ্টেপ আছিলে যেতিয়া আজি দিনখন আৰম্ভ কৰিছে তেতিয়া কুলিচৰাত গৈছিলে কুলিচৰাৰ যিটো মেইন ৰোড দি গৈ য'ত এই স্কুলত শুকুৰবাৰ ৰাতি যেতিয়া বম ব্লাষ্ট হৈছিলে সেইটো এই স্কুলটো চাবৰ কাৰণে তাতে যোৱাৰ টাইমত বাধা দিছে মিজো চিভিলিয়ানছো আছিলে তাতে মিজো চিভিলিয়ানছৰ লগত মিজো ফৰ্চেছো আছিলে এই এইবিলাকৰ ওচৰতে তাতে মাৰ্বেল দি তাৰপৰা ইয়ে কৰিছে শিলগুটি দি ইয়ে কৰিছে বাধা দিছে বাধা দিয়াৰ পিছত তাৰপিছত তেতিয়া আমি প্ৰতিক্ৰিয়া ল'লোঁ দেৱব্ৰত শইকীয়া দলপতি আসাম বিধানসভাৰ আৰু এইপিনে তোমাৰ সুস্মিতা দেৱ আছিলে এইবিলাক কৈছে আমি আমাৰ নিজৰ টেৰিটৰি বুলি যাব নোৱাৰোঁ এইটো এতিয়া আৰু লাজৰ কথা নাই আমাৰ ৰাজ্য চৰকাৰে কি কৰি আছে এইটো আমি গম পোৱা নাই নেডাৰ যি আহ্বায়ক যিটো হয় আমাৰ হিমন্ত বিশ্ব শৰ্মা ইমান দিন কিয় পদক্ষেপ লোৱা নাই চবকেইটা নৰ্থ ইষ্টৰ চবকেইটা লিডাৰক লৈ দিল্লী গৈ থাকে তাতে কথা পাতি থাকে কিয়নো মিজোৰামৰ চিএমৰ লগত কথা পতা নাই যোৱাকালি কথা পাতিছে আকৌ কথা পাতিব গৈছে কিন্তু আজি যে পৰিস্থিতি তাতে দেখিছোঁ খালি এইটো নহয় তাতে যিমানখিনি আমাৰ পুলিচেৰে এৰিয়াৰ যে গাঁৱৰ মানুহ আছে গাঁৱৰ মানুহৰ লগত কথা পাতিছোঁ মানুহবোৰক কথা হৈছে আজি যেতিয়া কনভয়টো গৈছে 30 জন অলপ পিছতে মিজোৰাম পাহাৰৰ পৰা নামি আহিব আহি ভাবুকি দিব এইটোৰ কাৰণে বহুতজন এনেকুৱা হৈছে যোৱাকালি ঘৰ তালা মাৰি হাৱাইটাং স্কুলত গৈ ৰাতি তাতে থাকিছে এনেধৰণৰ এটা চিচুৱেশ্যনটো গাঁওবিলাক মানুহৰ কাৰণে প্ৰব্লেম হৈ যায় যেতিয়া কনভয়টো আহে সেইটো স্থিতি এটা পাৰ্মানেণ্ট চলিউচন আনিব লাগিব নিশ্চয় অনিৰুদ্ধ তাকে লৈ আইন শৃংখলাক লৈ প্ৰশ্ন উত্থাপন কৰিছে প্ৰাক্তন সাংসদ সুস্মিতা দেৱে এতিয়া কথা হ'ল সীমান্তত উত্তেজনা এতিয়াও অব্যাহত আছে প্ৰথম কথা হ'ল এগৰাকী অসমীয়া লোকক উঠাই নি তাত হত্যা কৰা হ'ল
বোমা বিস্ফোরণের ঘটনা সংঘটিত হল, কিন্তু তার পিছতো আরক্ষীয় নিয়ন্ত্রণ করবা নাই। আর তার উপর দুই কিলোমিটার পর্যন্ত ভূখণ্ড দখল করেছে মিজোরামে। এতিয়া মিজোরাম আরক্ষীর ওসর আরক্ষী আত্মসমর্পণ করেছে নাকি, এনেকা একটা পরিস্থিতির সৃষ্টি হয়েছে নাকি সীমান্তত? জয়ন্ত, আমি এটা যদি উদাহরণ দো, আমি আজি আমি এজন পুলিশ অফিসার, সিনিয়র পুলিশ অফিসারের কথা পাতিছো, যেতিয়া এসএসবি টিম খন আইছিলে ডিপ্লয়মেন্টের কারণে, তাতে ডিআইজি মিজোরাম আর আমার আমার সিনিয়র অফিসার্স কথা পাতি এটা জায়গা নির্ধারিত করা হয়েছিল। নেক্সট দিনা যেতিয়া এই জায়গাত কইছে এসএসবি টু ডিপ্লয়মেন্টের কারণে, তেতিয়া কলাশিবর এসপি তাতে আহি বাধা দিয়ে আরম্ভ করে দিছে। সেই দিনাই রাতে বম ব্লাস্টার স্কুলত ডাইভার্সন তো হয়ে যায় তাতে পুলিশ ফোর্সর। নেক্সট ডে মিজোরামের টিম আহি তাতে এক্সকেভেটার দিয়ে আর যিমানখিনি আহি এই স্পটটো দখল করে লয়। এনেদরে যদি একটা সিস্টেমেটিক প্ল্যান ওয়েতে যদি দখল করে থাকে মিজোরাম, আমার আসাম আরক্ষী কি করে আছে বা রাজ্য সরকারে কি করে আছে, সেটা একটা ভাবনা চিন্তা করব লাগবে। ধন্যবাদ অনিরুদ্ধ, ধন্যবাদ জ্ঞাপন করছো আপনার। এফালে অসম মিজোরামৰ সীমা বিবাদ আৰু তাৰ সমান্তৰালকৈ অসম আৰু নাগালেণ্ডৰ সীমা বিবাদ অব্যাহত আছে। অসমৰ মাটিত পুনৰ নগাৰ অবাধ বেদখল, অসম প্ৰশাসনক কেৰেপ নকৰে নগাই। মৰিয়নীৰ বন বিভাগে উচ্ছেদ কৰিলে নগাই অসমৰ মাটিত বহুৱা গেট। অসমৰ সংৰক্ষিত বনাঞ্চলৰ 90% ভূমি এতিয়া নগাৰ দখলত। অসমৰ প্ৰশাসনলৈ কেৰেপ নকৰি অসমৰ মাটিত ইখনৰ পিছত সিখন নগা বস্তি গঢ়ি তোলাৰ লগতে নিৰ্মাণ কৰিছে পকী দলং, বাট পথ। শেহতীয়াকৈ নগাই অসমৰ ভূমিত স্থাপন কৰিছে নগা আৰক্ষীৰ বাবে কেম্প। নগাক বাধা দিয়াৰ সাহস নাই অসম প্ৰশাসনৰ। নগা আৰক্ষীৰ শিবিৰ স্থাপনৰ বাবে বনাঞ্চলৰ এটা ওখ ঠাই পকা কৰাৰ লগতে শিবিৰ নিৰ্মাণত ব্যৱহাৰ হ'বলগীয়া লোৰ খুঁটা, লোৰ কেচি, টিন, কাঠ আদি মজুত কৰি ৰখাৰ লগতে ইতিমধ্যে বিদ্যুৎ সংযোগৰ কামো সম্পূৰ্ণ হোৱা পৰিলক্ষিত হৈছে। নগা আৰক্ষীৰ শিবিৰ নিৰ্মাণৰ বিষয়ে জানিব পাৰি নিউ সোণোৱাল খণ্ড বন বিষয়া নৱজ্যোতি বৰাই। নিউ সোণোৱাল বি অ' পিৰ আৰক্ষী বেটেলিয়নৰ সহযোগত নগাই স্থাপন কৰা দুখনকৈ গেট উচ্ছেদ কৰে। আমি আহিছিলোঁ আওচেংডেং নগা বস্তি ফালে নিয়মীয়া পেট্ৰলিং ডিউটি কৰিবৰ বাবে, কিন্তু তাত দেখা পালোঁ যেন তেওঁলোকে এটা কেম্প বনাবৰ কাৰণে তলটো ফ্ল'ৰ কৰিছে আৰু পোষ্ট কেইটামান তুলিছে সৰু সৰুকৈ। আমি আগতে ইলেক্ট্ৰিক পোষ্ট দুটা ইয়াৰ পৰা চিজ কৰিছোঁ হয়, কিন্তু তেওঁলোকে ইতিমধ্যে আকৌ দুটা পোষ্ট পুতি পেলাই লাইনটো বস্তিৰ পৰা কেম্পৰ ওচৰলৈ টানি আনিছে। এইটো অবৈধভাৱে কৰিছে, এইটো অসমৰ মাটি, এইটো অবৈধভাৱে কৰিছে, এইটো অসমৰ মাটি, অসম নাগালেণ্ড ডিছপুটেড এৰিয়া। দুখন গেট তেওঁলোকে ইয়াত প্ৰতিষ্ঠা কৰিছিলে যিহেতু অসমৰ মানুহ তাত প্ৰৱেশ কৰিব নোৱাৰিবৰ বাবে, কিন্তু এইটো অসমৰ ভূমিয়ে হয়, এইটো অসমৰ ভূমি। এইটো ইতিমধ্যে মই ওপৰ মহলৰ লগত যোগাযোগ কৰিছোঁ, কিন্তু আজি মই নিজে চাই গৈছোঁ ভালদৰে, গতিকে ওপৰৰ লগত মই যোগাযোগ কৰিম এই বিষয়ে। আপুনি চাই আছে দুপৰৰ শিৰোনাম। নিবনুৱা সমস্যা সমাধানৰ দাবী দীঘলীপুখুৰী পাৰত যুৱ বিক্ষোভ কাৰ্যসূচী। যুৱ শক্তিক লগত লৈ অসম জাতীয় পৰিষদৰ উদ্যোগত এই বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। বিজেপি চৰকাৰখনে প্ৰায় 22-23 লাখ নিবনুৱাক চাকৰি দিম বুলি যি প্ৰতিশ্ৰুতি দিছিল, সেই প্ৰতিশ্ৰুতি পালন কৰাত ব্যৰ্থ হ'ল চৰকাৰ আৰু তাৰে বিৰুদ্ধে আজি দীঘলীপুখুৰী পাৰত এজেপিয়ে সাব্যস্ত কৰে যুৱ বিক্ষোভ কাৰ্যসূচী। নিবনুৱা সমস্যা শীঘ্ৰে সমাধান কৰাৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে এজেপিয়ে। নিজৰ মৰ্যাদাপূৰ্ণ জীয়াই থাকিবৰ কাৰণে, আত্মসংস্থাপনৰ কাৰণে চাকৰি এটা বিচাৰে আৰু এইখন বিজেপি চৰকাৰে পৰিৱৰ্তনৰ নামত, এই পৰিৱৰ্তনৰ শ্লগান দি তেওঁলোকে 23 লাখ নিবনুৱা যুৱক যুৱতীসকলক তেওঁলোকে চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল আৰু এই চাকৰি প্ৰতিশ্ৰুতিটো আজি ভুৱা প্ৰতিশ্ৰুতি আছিল। আমি ইতিমধ্যে গম পাইছোঁ ভুৱা শ্লগান আছিল, ইতিমধ্যে আমি গম পাইছোঁ। সেইকাৰণে এইখন চৰকাৰ কেৱল জাতি বিৰোধী চৰকাৰ হৈ থকা নাই, এইখন চৰকাৰ কেৱল জনবিৰোধী চৰকাৰ নহয়, সকলো ক্ষেত্ৰতে তেওঁলোকে জনবিৰোধী কাম কৰি আহিছে, অসম বিৰোধী কাম কৰি আহিছে, জাতি বিৰোধী কাম কৰি আহিছে আৰু বিশেষকৈ যুৱক যুৱতীসকলৰ জীয়াই থকাৰ অধিকাৰটো খৰ্ব কৰিবলৈ কাৰণে এইখন চৰকাৰে উঠি পৰি লাগিছে। এইকাৰণে আমি ক'ব বিচাৰিছোঁ এইখন চৰকাৰ যুৱ বিৰোধী চৰকাৰ, এইখন চৰকাৰ নিবনুৱা বিৰোধী চৰকাৰ। 23 লাখ নিবনুৱাসকলক সংস্থাপন দিয়াৰ কথা তেওঁলোকে 2016 চনত প্ৰতিশ্ৰুতি দিছিল। আজি আমি তেওঁলোকক আজি প্ৰশ্ন সুধিবলৈ বিচাৰিছোঁ, এই 23 লাখ যুৱক যুৱতীসকলক সংস্থাপন দিয়াৰ নামত আপোনালোকে কিমান যুৱক যুৱতীসকলক চাকৰিত সংস্থাপিত কৰিলে তাৰ স্বেতপত্ৰ প্ৰকাশ কৰক যদি সাহস আছে চৰকাৰে।
এখন জনাকীর্ণ নির্বাচনী সভা, মুখ্য অতিথি বিপিএফৰ সভাপতি হাগ্রামা মহিলারী। বাক্সার হালবাড়ীত অংশ লৈছিল বিটিসি নির্বাচনের এখন প্রচার সভাত সহস্রাধিক লোকের সম্মুখতে বিটিআর চুক্তি সন্দর্ভত হাগ্রামা মহিলারিয়ে সভাত আগবাইছিল বক্তব্য। বিটিআর চুক্তির জড়িয়ে সংরক্ষিত বনাঞ্চল বসবাস করা লোকসল উচ্ছেদ করা হব, গতি চুক্তি কিছু দফা সাল সলনি করবেন। আর সেই মুহূর্তে সভাত উপস্থিত থাকা এগারী মহিলায় সূচা ললে হাগ্রামা মহিলারী। হাগ্রামার বক্তব্যের প্রতিবাদ জানায় খেদি আহিল মঞ্চের সম্মুখলে। হঠাৎ সভাস্থলীত সৃষ্টি হল এক হৈ চৈ পরিস্থিতির। মহিলাগী বিপিএফর সদস্য আর আরক্ষী মঞ্চের সম্মুখেরপ্রায় আঁতরাই নিয়ার চেষ্টা করে যদিও ভাষণরত হাগ্রামা মহিলারিয়ে ভাষণ বন্ধ করে বহিবলে বাধ্য হল। এই ঘটনাক লৈ সভাস্থলীত এক অনাকাঙ্ক্ষিত পরিস্থিতির সম্মুখীন হল হাগ্রামা মহিলারী। আপনাদের ভয় নালাগে যে পৌরসকলকশন নকরিব, পৌরসকলকো ইভেকশন করব বিচাৰিছে এই চুক্তির দ্বারা। এই চুক্তির মেনশন নাই পৌরবা ঠাইবিলাক ইভেকশন নকরিব। অকল মুসলিম বা বেঙ্গলী বা কোনোবা আদিবাসী বা কোনোবা অসমীয়া বা যা জাতি আছে ইহতকে করব তো এই কারণে আমি কইছো বিটিআর চুক্তি কিছু সাল সলনি করার প্রয়োজন আছে কোয়াটো কি ঠিক। আর এটা হল আর একটা তো কি হল, একটা তো এনেক আছে বড় এক ট্রাইবেল সেফটি এন্ড সিকিউরিটি এইয়ার কথা লেখা আছে এই পিটিশন। অকল বড় এন্ড ট্রাইবেল নাই, বড় আর ট্রাইবেল, বড় আর ট্রাইবেল মানে বড় কালো রাভা বা যান ট্রাইবেল আছে, অকল আমার ট্রাইবেল সকলের সেফটি এন্ড সিকিউরিটির কথা লিখেছে। বিটিসি অঞ্চল অকল ট্রাইবেল নাই, বহুত জেনারেল মানুষ আছে, অসমীয়া আছে, বেঙ্গলী আছে, মুসলিম আছে, আর আমার আদিবাসী আছে, কলিতা জনগোষ্ঠী আছে, নাথ জুতি আছে, মদাহী আছে, বহুত জাতি জনগোষ্ঠী আছে। ইহত সেফটি আর সিকিউরিটির কথাটুকু লেখা নাই। তো এই কারণে আমি কইছো যে এই বিটিআর চুক্তিটো কিছু সাল সলনি করার প্রয়োজন আছে বলে আমি কথা বিক্রি বেলে কথা একো নাই। ধুবুরী কোকরাঝার সীমান্তর নিউ পানবাড়ীত শোকাবহ পথ দুর্ঘটনা। যাত্রীবাহী বাস আর ট্রেক্টরের মুখামুখি সংঘর্ষত থিতাতে নিহত দুজন, নিহত ট্রেক্টরের চালক আবুল হুসেন আর শ্রমিক গিয়াসুদ্দিন আহমেদ, আহত আন কেবাজনক স্থানীয় চিকিৎসালয়ত ভর্তি। যাত্রীবাহী বাসখন ধুবুরীপুরা গোয়ালপাড়া অভিমুখে গৈ থকা অবস্থাত 17 নম্বর রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনা সংঘটিত হয়। বাস আর ট্রেক্টরের মাজত মুখামুখি সংঘর্ষত থিতাতে নিহত হয় দুজন, ধুবুরী কোকরাঝার সীমান্তর নিউ পানবাড়ীত সংঘটিত হয় এই পথ দুর্ঘটনা। এই দুর্ঘটনায় ট্রেক্টরের চালক আর এজন কর্মচারী থিতাতে প্রাণ হেরায়। এইখন এক্সিডেন্টত আমার দুজন ব্যক্তি প্রাণ হারালে, তার কারণে আমি রাতেপর এতালেকে পথ অবরোধ করেছো। ইতিমধ্যে আমার ওসর আমার সর্বজনের এল জি পি স্যার আইসে আই তখন আমার আশা দিছে যে ধুবুরী এম বি আর বিরুদ্ধে তখন কঠোর ব্যবস্থা করব, আর যখন যখন ব্যক্তির মৃত্যুবরণ হয়েছে তখন উচিত কিনা একটা ধনের পরিমাণ দিব বলে আশাবাদ দিছে। যদি তখন যে আশা দিছে এই আশা অনুযায়ী যদি তখন যদি কাম সম্পূর্ণ নকরে ইয়াতকে আমি আর ভয়ানক গণতান্ত্রিক আন্দোলন করবলে বাধ্য হব। ধুবুরী ডিস্ট্রিক্টর এম বি আর যে চান্দাবাজি, এই চান্দাবাজি যদি অতি সোনকালে বন্ধ না করে তাহলে আমি কিন্তু ইয়াতকে আকো ডাঙর গণতন্ত্র আন্দোলন করবলে বাধ্য হম। আর আমি আপনার জড়িয়ে বিজেপি সরকারকে হকাই দিছো যে তেখেতর গুন্ডা মিরাজ বন্ধ করক, যদি তেখেতর গুন্ডা মিরাজ বন্ধ না করে 2021ত আমি সরকারক ভালকে জানাই দিম যে তেখেতর গুন্ডা মিরাজ আর নচলে আমার অসমত। শিলচর কাণ্ডক লৈ প্রতিক্রিয়া মন্ত্রী হিমন্ত বিশ্ব শর্মার, ঘটনা সন্দর্ভত ইতিমধ্যে গোচর পঞ্জীয়ন হয়েছে, শীঘ্রে দোষী কুচিত শাস্তি দিয়া হব। রহাত শনিবারে ঐতিহাসিক বীর রজা জোঙাল বলহুর আবক্ষ্যমূর্তি উন্মোচন করে এই মন্তব্য মন্ত্রী হিমন্ত বিশ্ব শর্মার। ইতিহাস প্রসিদ্ধ তিওয়া বীরজনার স্মৃতি বিজড়িত রহার জোঙাল বলহু গড়ত
সাতাইশ ফুট উচ্চতাৰ এই প্ৰতিমূৰ্তি উন্মোচন কৰা হয়। এই প্ৰতিমূৰ্তিৰ জৰিয়তে তিৱা বীৰজনাৰ শৌৰ্য বীৰ্যৰ কথা নৱপ্ৰজন্মৰ মাজত সজীৱ হৈ থাকিব বুলিও মন্তব্য কৰে মন্ত্ৰী হিমন্তই। উল্লেখযোগ্য যে 1 কোটি টকা ব্যয় সাপেক্ষে এই প্ৰতিমূৰ্তিটো নিৰ্মাণ কৰিছে বিশিষ্ট শিল্পী বীৰেণ সিংহই। এই প্ৰতিমূৰ্তি উন্মোচনী অনুষ্ঠানত জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত, পীযুষ হাজৰিকা, স্থানীয় বিধায়ক ডিম্বেশ্বৰ দাসো উপস্থিত থাকে। আজমলটো এতিয়া FIR ৰেজিষ্টাৰ্ড হৈছে আৰু সেইটো বিষয়ে আগবাঢ়ি যাব। যোনটো পাকিস্তান জিন্দাবাদ তেওঁ কৈছে যে নাই কোৱা, তেওঁ ক'লে হ'ব নেকি? আমাৰ কাণবিলাকত কিবা ভেড়া লগোৱা আছে নেকি? 9 নৱেম্বৰৰ পৰা মুকলি হ'ব শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ। 9 নৱেম্বৰত 23 বছৰত ভৰি দিব কলাক্ষেত্ৰই। প্ৰতিষ্ঠা দিৱসৰ দিনাই মুকলি হ'ব শংকৰদেৱ কলাক্ষেত্ৰ। সংবাদমেলত এই কথা ঘোষণা কৰে উপাধ্যক্ষ আঙুৰলতা ডেকাই। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত আপোনালোকে যদি চাই যে আন্তঃগাঁথনিৰ ক্ষেত্ৰত যিহেতু 22টা বছৰ সম্পূৰ্ণ কৰিছে, যথেষ্ট আমাৰ বেয়া হৈ গৈছে আন্তঃগাঁথনিৰ ক্ষেত্ৰত। গতিকে কিছু সময় পূৰ্বে যিখিনি আমি আমাৰ জেনেৰেল কাউঞ্চিলত বা অথবা আমাৰ ECত যিখিনি আমাৰ অনুমোদন কৰা হৈছে, এইখিনি আমাৰ দীৰ্ঘম্যাদী আমাৰ আঁচনি। এইখিনি আমি ইতিমধ্যে আমাৰ অসম চৰকাৰৰ পৰা ইতিমধ্যে আমাৰ কেন্দ্ৰীয় চৰকাৰলৈ ইতিমধ্যে আমাৰ মুভ কৰা হৈছে এই গোটেইখিনি। এইখিনি আমাৰ আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে আমি এইখিনি এইকাৰণেই শীঘ্ৰে কৰিবলৈ মানে আমি সকলোৱে যত্ন কৰি আছোঁ, জোৰ কৰি আছোঁ যে আমাৰ 2022 চনত আমাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ 25 বৰ্ষ ভৰি দিব। গতিকে আমাৰ এই অনুষ্ঠানটো আমি এইটোৱে আশা কৰিছোঁ যে সোনকালে যাতে আমি আন্তঃগাঁথনিৰ ক্ষেত্ৰত আমি যাতে ইয়াক আৰু অধিক দেখনীয়া কৰি তুলিব পাৰোঁ। কাৰণ আমি সকলোৱে দেখিছোঁ যে বিগত দিনবিলাকত আমাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত কেইবাখনো আমাৰ ইণ্টাৰনেশ্যনেল আমাৰ ইয়াতে অনুষ্ঠান অনুষ্ঠিত হৈছে। ফিল্ম ফেষ্টিভেলৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ ইয়াতে অনুষ্ঠান অনুষ্ঠিত হৈছে যে বাহিৰৰ পৰা ইয়াতে আহে। আৰু সেইকাৰণে এই অনুষ্ঠানখিনি আমি যিমান পাৰোঁ সিমান সোনকালে মুভ কৰিছোঁ যাতে আমি 25ৰ আগত যাতে আমি এইখিনি সম্পূৰ্ণ কৰিব পাৰোঁ। 9 তাৰিখে প্ৰতিষ্ঠা দিৱস আৰু সেইদিনাখনৰ পৰা আমাৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মুকলি কৰা হ'ব। সকলো ৰাইজলৈ মই আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ যে আহক, কাৰণ আমি আমাৰ এইটো প্ৰাণকেন্দ্ৰস্বৰূপ আধ্যাত্মিক, সাংস্কৃতিক আৰু বৌদ্ধিক ক্ষেত্ৰৰ জৰিয়তে আমাৰ এই গুৰুজনৰ আদৰ্শক আমি আগুৱাই লৈ যাব লাগিব। গতিকে নৱপ্ৰজন্মসকলকো মই আহ্বান জনাইছোঁ আৰু এই ক্ষেত্ৰত আমাৰ যিটো বৰ্তমান যিটো ছ'চিয়েল মিডিয়া বা আমাৰ ডিজিটেলি বা আমি যিখিনি ব্যৱস্থা কৰিছোঁ তাৰ জৰিয়তেও পাব। গতিকে এইখিনি আমাৰ গোটেইখিনি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আমি কি কৰি আছোঁ আৰু আগন্তুক দিনৰ আমাৰ পৰিকল্পনাখিনি আপোনালোকৰ আগত দাঙি ধৰিম। তিনিচুকীয়া জিলাৰ শদিয়া সমষ্টিৰ কাকপথাৰৰ আহোম পথাৰ গাঁৱত এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিছে গাঁওবাসীয়ে। ফলত গাঁওখনত এতিয়া দেখা দিছে নানা ৰোগে। চৰকাৰ আহিল, চৰকাৰ গ'ল, কিন্তু কোনো এখন চৰকাৰেই এই খোৱাপানীৰ বাবে কোনো ব্যৱস্থাই গ্ৰহণ নকৰিলে। এতিয়া গাঁওখনৰ পানীৰ সমস্যা হৈছে প্ৰধান সমস্যা। শদিয়া সমষ্টিৰ বিধায়ক বলিন চেতিয়াক আহোম পথাৰ গাঁৱৰ ৰাইজে এই বিশুদ্ধ খোৱাপানীৰ সমস্যাৰ বিষয়ে বহুবাৰ অৱগত কৰিছে, কিন্তু এতিয়ালৈকে এই সমস্যাৰ কোনো ধৰণৰ সমাধান লাভ কৰা নাই ভুক্তভোগী গাঁওবাসীয়ে। আগবঢ়াইছো উপাসনা গোস্বামীৰ এক ৰিপৰ্ট। উপস্থিত আছো শদিয়া সমষ্টিৰ কাকপথাৰ আহোম পথাৰ গাঁৱত আৰু এইখন গাঁৱত বৰ্তমান যি গাঁওবাসী আছে সকলোৱে এটোপাল বিশুদ্ধ পানীৰ বাবে তেওঁলোকৰ মাজত হাহাকাৰ হৈছে। যিহেতু প্ৰতিখন চৰকাৰ আহে, চৰকাৰ যায়, বহুতো প্ৰতিশ্ৰুতি দিয়ে, কিন্তু তেওঁলোকে প্ৰতিশ্ৰুতিমতে হয়তো কাম কৰিব পৰা নাই। কিন্তু কিছু সংখ্যক ইয়াত উন্নয়ন আমি দেখিবলৈ পাইছোঁ, কিন্তু এতিয়া বৰ্তমান তেওঁলোকে পানীৰ যিহেতু প্ৰয়োজনীয় হৈ পৰিছে তেওঁলোকে আৰু এটোপাল বিশুদ্ধ পানীৰ বাবে তেওঁলোকে এইখন গাঁৱত এতিয়া বৰ্তমান হাহাকাৰ সৃষ্টি হৈছে। আৰু তেওঁলোকে নিজৰ বিধায়কগৰাকীক আহ্বান জনাইছে যে অতি সোনকালে যদি এই ব্যৱস্থা কৰি দিয়া যায়। আৰু মোৰ লগত বৰ্তমান গাঁওবাসী আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম যিহেতু তেওঁলোকে কি সুবিধা আজিলৈকে পালে আৰু কি এতিয়া তেওঁলোকৰ সুবিধা আৰু পাবলগীয়া আছে বা তেওঁলোকৰ খুব অতি প্ৰয়োজনীয় সামগ্ৰী যি আমি জানিব বিচাৰিম। বাইদেউ কি ক'ব এই মুহূৰ্তত, যিহেতু আপোনালোকৰ গাঁওখন ইমান দিনৰ বাবে পানী যিহেতু নহ'লে আমি কোনো চলিব নোৱাৰোঁ আৰু সেই এটোপাল বিশুদ্ধ পানীৰ বাবে আপোনালোকে ইমান দিনে যিহেতু জলাখলা খাইছে কি ক'ব এই মুহূৰ্তত? পানীৰ বিষয়ে আমাৰ ধৰকচোন, পানী আমাৰ ইয়াত আমি যেতিয়া পৰা দেখিলোঁ তেতিয়া পৰা দেখিছোঁ পানী ইয়াত মানে ভাল ব্যৱস্থা নাইয়ে। পানীত বহুত বেছি আইৰণ, মানুহবিলাকৰ মানে ধৰি লওক আইৰণ পানী খোৱাৰ কাৰণে ধৰি লওক বহুত অসুবিধাও হয় আৰু গাছ পাত ধোৱা মেলা বিশেষকৈ চব কথাতেই অসুবিধা হয়। কিন্তু তেনেকুৱা যদি বিশুদ্ধ পানী আমাৰ ইয়াত ব্যৱস্থা কৰি দিয়ে আমাৰ ৰাইজ উপকৃত হ'ব আৰু তেখেতে কৈ দিয়া বাকী ভালেমানখিনি আমাৰ ইয়াত উপকৃত হ'লেই। ধৰক বিজুলী বাতিবিলাকো পালে, ৰাস্তা পদূলিও ভাল হ'ল,
বাকীটো আমাৰ গাঁৱত এনেকে চব হৈয়ে আছে, তেওঁ কৰি দিয়ে ধৰি লওক ৰাস্তা পদূলি, আন বেলেগ কিছুমান সাহাৰ্যও তেওঁ দিছে বাৰু, কিন্তু পানীৰ ব্যৱস্থাটো মানে আমি কৈ আছো তেওঁৰ ওচৰত, এইবিলাক জনাই আছো কিন্তু দিয়া নাই মানে পানীটো, মানে কৰিব তেওঁ আপোনালোকে জনাইছে? হয়, আমি বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিম যে পানীৰ যিটো সমস্যা আপোনালোকৰ মূল সমস্যা, যিহেতু বাকীখিনি আপোনালোকৰ সমস্যাৰ সমাধান ইতিমধ্যে হৈছে, পানীৰ বিষয়ে আপোনাক কি ক'ব বিচাৰিম? পানীৰ পৰাই বেমাৰ আজাৰ গোটেইখিনি পানীৰ পৰাই যিহেতু হয় যে, সেইকাৰণে বিশুদ্ধ খোৱা পানীৰ পিছত তেখেতক জনোৱা হৈছে, তেখেতে দিব বুলি আমি ভাবিছোঁ আৰু, হয়। আজি ক'ব লাগিব যে জহপথাৰ গাঁৱৰ যি ৰাইজ আছে সকলোৱে আহ্বান জনাইছে তেওঁলোকৰ বিধায়ক বলিন চিটিয়া দেৱক যে অতি সোনকালে যে তেওঁলোকৰ পানী যোগানৰ যিটো ব্যৱস্থা সেইটো যাতে কৰি দিয়া যায়, কিয়নো আজি বহুতো চৰকাৰ আহিছে, বহুতো প্ৰতিশ্ৰুতি দিছে, কিন্তু তেওঁলোকে যদিও এখন গাঁৱত কিছু কাম হৈছে কিন্তু এতিয়ালৈকে যিটো মূল যিটো তেওঁলোকৰ সমস্যা সেইটো যে পানীৰ সমস্যা আৰু সেইটোৰ পৰা এতিয়া তেওঁলোকে বঞ্চিত হৈ আছে, সেয়া তেওঁলোকৰ বিধায়কগৰাকীক তেওঁলোকে আহ্বান জনাইছে যে অতি সোনকালে যাতে এই সমস্যাৰ সমাধান তেওঁলোকে সোনকালে কৰে।